নমস্কাৰ এই বিশেষ সম্প্ৰচাৰ মাজুলে আপোনালোকক স্বাগতম মই প্ৰাঞ্জল দেৱজ্যোতি দে দিব্যম অৰোৰা আৰু সৃজনান বুলি এজন মোৰ তিনিজন কিন্তু এই তিনিজনেই নহয় এই তিনিজনৰ সৈতে আন সাতাইছজন আছে মুঠ সাতাইছজন এনেধৰণৰ এটা চক্ৰ এটা নেক্সাছ এটা ভয়ংকৰ জাল যিটো জালে গুৱাহাটীৰ প্ৰায় বহুলোকক প্ৰবঞ্চনা কৰি আহিছিল নামত এওঁলোকে কল চেণ্টাৰ খুলি লৈছিল কিন্তু কল চেণ্টাৰ খুলি বাহিৰৰ দেশৰ বহুজনক প্ৰবঞ্চনা কৰিছিল আৰু সেই প্ৰবঞ্চনাৰ জালত বহুতে ভৰি থৈ সৰ্বশান্ত হ'বলগীয়া হৈছিল সাধাৰণতে আমি জানো যে যিকোনো ক্ষেত্ৰত ভালদৰে অলপ ইংৰাজী ক'ব জানিলে আমি খুব স্মাৰ্ট বুলি ধৰি লওঁ কিন্তু সেই ইংৰাজী ক'ব জনা একাংশ তথাকথিত স্মাৰ্টে বাহিৰৰ লোকক ঠগাই আহিছিল প্ৰবঞ্চনা কৰি আহিছিল তেওঁলোকৰ পৰা ধন লুটি আহিছিল গোটেই কাহিনীটো কল চেণ্টাৰৰ লগত জড়িত আৰু কল চেণ্টাৰ কেনেধৰণে কাম কৰে তাৰো কিছু আভাস আমি আপোনালোকক দিব বিচাৰিম গুৱাহাটী মহানগৰীত সেই কল চেণ্টাৰটো গঢ়ি উঠিছিল যিটো প্ৰকৃততে এটা ভুৱা কল চেণ্টাৰ কল চেণ্টাৰ মানে তেওঁলোকৰ মূল কাম হৈছে মানুহক প্ৰবঞ্চনা কৰি তেওঁলোকৰ পৰা টকা সৰকোৱা তেওঁলোকৰ কাম চলে নিশা 11 বজাৰ পৰা পুৱা 5 বজালৈকে যেতিয়া গোটেই গুৱাহাটী গোটেই অসমবাসী শুই থাকে সেই সময়ত এওঁলোক সাৰে থাকে এওঁলোকে সাৰে থাকে মেকুৰীৰ দৰে চকু মেলি মেলি কাণত হেডফোন লগাই বিভিন্নজনক ফোন কৰে আন্তঃৰাষ্ট্ৰীয় কল কৰে আৰু আন্তঃৰাষ্ট্ৰীয় কল কৰি টুপ দিয়ে তেওঁলোকক তেওঁলোকক কয় যে আপোনালোকে এমাজনৰ গিফ্ট ভাউচাৰ পাইছে আৰু এই এমাজনৰ গিফ্ট ভাউচাৰৰ বাবে আপোনাক নিৰ্বাচন কৰা হৈছে অথবা কাৰোবাৰ যদি ক'ৰবাত কিবা টিভি ফ্ৰিজ এইবোৰৰ ভাল কৰিবলগীয়া থাকে সেইবোৰৰো তেওঁলোকে খবৰ পায় আৰু এই খবৰবোৰ কেনেধৰণে আহে জানেনে ইয়াৰ আঁৰত আছে ব্লেক কলা সাম্ৰাজ্য ব্লেক সাম্ৰাজ্য বুলিয়ে যদি আমি কওঁ ইণ্টাৰনেটৰ সেই কলা সাম্ৰাজ্য ব্লেক ৱৰ্ল্ড ইণ্টাৰনেটৰ আঁৰত থকা ৱৰ্ল্ড এওঁলোকৰ সৈতে একাংশৰ যোগসূত্ৰ আছে বহিৰাজ্যতো একাংশ বহি আছে কেৱল অসমতেই নহয় এটা লিংক আছে তেওঁলোকৰ লিংকৰ জৰিয়তে তেওঁলোকে আমেৰিকা যুক্তৰাষ্ট্ৰ বা উন্নত যিবোৰ দেশ আছে সেই উন্নত দেশৰ মানুহৰ সৈতে যোগাযোগ কৰে হয় তেওঁলোকৰ বিভিন্ন তথ্য পাতি আহৰণ কৰে ইণ্টাৰনেটৰ মাধ্যমেৰে তেওঁলোকৰ ফেচবুক প্ৰফাইল তেওঁলোকৰ টুইটাৰ হেণ্ডেল আদি বিভিন্ন চলাথ কৰে আৰু লগতে আন আন কিবা কেতবোৰতো আছেই এওঁলোকৰ লগত আৰু বহু কিবা কিবি সৰঞ্জাম থাকে সেইবোৰৰ সহায়ত মানুহজনৰ প্ৰতিটো তথ্য সম্ভাৰ লয় আৰু তথ্য সম্ভাৰ লৈ মানুহজনক ছাৰ্ভে কৰে তাৰপাছত তেওঁলোকে ফোন কল কৰে তেওঁৰ আচাৰ আচৰণ জানে তেওঁৰ ব্যক্তিত্ব জানে কেনেধৰণে টকা তেওঁ ইনকাম কৰে সেইটোও জানে হয়তো বা কেনেধৰণে তেওঁ টকা ব্যয় কৰে ক'ত ক'ত ব্যয় কৰে মাহেকে পষেকে কি কি সামগ্ৰী ক্ৰয় কৰি থাকে সেই গোটেই তথ্যবোৰ লৈ এওঁলোকে সেই মানুহজনক স্বীকাৰ কৰি লয় আৰু তেওঁক ফোন কৰি নিৰ্দিষ্ট কিছুমান বিটকইনৰ কথা কয় এমাজন গিফ্ট ভাউচাৰৰ কথা কয় আৰু বহু প্ৰলোভন দি তেওঁক বিভিন্ন ধৰণৰ প্ৰলোভন দি জালত পেলাই লয় চক্ৰান্ত কৰি যিটো চক্ৰান্তৰ কথা এতিয়াও আৰক্ষীয়ে অৱশ্যে সংবাদ মাধ্যমক সদৰি কৰা নাই আৰু তাৰপাছত সেই যেতিয়া জালত ভৰি দিয়াৰ পাছত তেওঁলোকৰ পৰা বৃহৎ পৰিমাণৰ ডলাৰত টকা লৈ আনে ডলাৰত আমি জানো বৰ্তমান ভাৰতীয় টকাৰ বিপৰীতে ডলাৰৰ মূল্য কিমান ভাৰতীয় টকাৰ বিপৰীতে ডলাৰ মূল্য হৈছেগৈ 83 মানে আমি যদি কওঁ যে 1 ডলাৰৰ পৰিমাণ ভাৰতীয় টকা হিচাপত 83 টকা 1 ডলাৰৰ পৰিমাণ সেইটো আমি কৈছোঁ আৰু সেই 1 ডলাৰৰ পৰিমাণত যদি কিবা কাৰণত 100 ডলাৰ 200 ডলাৰ 300 ডলাৰ এনেধৰণে যদি তেওঁলোকে বহুতৰ পৰা সৰকাব পাৰে তেনেহ'লে বহুত 100 ডলাৰ মানে প্ৰায় 8000তকৈ ওপৰ টকা 200 ডলাৰ মানে 16000তকৈ ওপৰ টকা তেনেদৰে তেওঁলোকে কিন্তু 1000 ডলাৰ 2000 ডলাৰ 3000 ডলাৰত গোটেই ডিলবোৰ কৰিছিল আৰু বহুতৰ পৰা টকা সৰকাই আনিছিল মানে লাখ লাখ টকা এওঁলোকে সৰকাই আনিছিল আৰু এই সমগ্ৰ ক্ৰিয়া প্ৰক্ৰিয়াটিৰ হাৱালাৰ প্ৰসংগ আহিছে আৰু গুৱাহাটী মহানগৰ আৰক্ষীয়ে এই বিষয়টোৰ ক্ষেত্ৰত FBI সহায় ল'ব বিচাৰিছে বা ইণ্টাৰপলৰ সহায় ল'ব বিচাৰিছে কাৰণ এইটো গুৱাহাটী মহানগৰ আৰক্ষীয়ে নিষ্পত্তি কৰিব পৰা বিষয় হৈ থকা নাই গুৱাহাটী মহানগৰীত থাকি কল চেণ্টাৰ খুলি গুৱাহাটী মহানগৰীৰ পৰাই আমেৰিকা যুক্তৰাষ্ট্ৰৰ দৰে উন্নত দেশৰ মানুহক যাৰ ইনকাম ডলাৰত হয় যাৰ জেপত বহুত টকা থাকে যাৰ একাউণ্টত বহুত টকা থাকে আৰু সেই দেশবোৰৰ মানুহক নিৰ্বাচন কৰি লৈ আৰু তেওঁলোকৰ পৰা ডলাৰত টকা সৰকাই প্ৰবঞ্চনা কৰে এতিয়া গুৱাহাটীৰ পৰা এইটো যিহেতু নিয়ন্ত্ৰণ হৈ আহিছিল আৰু অৱশেষত আমেৰিকা যুক্তৰাষ্ট্ৰত কেছ দিছিল আমেৰিকা যুক্তৰাষ্ট্ৰত কেছ দিছিল তাৰ লোকসকলে ভুক্তভোগীসকলে তাৰ স্থানীয় আৰক্ষী থানাত কেছ দিছিল আৰু সেই কেছৰ আধাৰত এতিয়া মহানগৰ আৰক্ষীয়ে FBI আৰু ইণ্টাৰপলৰ সৈতে যোগাযোগ স্থাপন কৰিছে যাতে গোটেইখিনি তথ্য তেওঁলোকে ভালদৰে পায় এই যি 27জনক ধৰা হৈছে সেই 27জনে কেনেধৰণে প্ৰবঞ্চনা কৰি আছিল সেই গোটেই চেইনটো যাতে উদ্ধাৰ কৰিব পৰা যায় এওঁলোকে বাহিৰৰ দেশৰ মানুহক কেনেধৰণে টাৰ্গেট কৰি লৈছিল
কিন্তু গুৱাহাটী মহানগৰ আৰক্ষী অফিচে পোনপটীয়াকৈ এফ বি আই বা ইণ্টাৰফলৰ সৈতে যোগাযোগ কৰিব পৰা নাই। গুৱাহাটী মহানগৰ আৰক্ষীয়ে ইয়াত চি বি আইৰ সহায় লৈছে, চেণ্ট্ৰেল ব্যুৰ অফ ইনভেষ্টিগেশ্যনৰ, আৰু চেণ্ট্ৰেল ব্যুৰ অফ ইনভেষ্টিগেশ্যনৰ জৰিয়তেই ইণ্টাৰপল আৰু এফ বি আইৰ সৈতে, এফ বি আই মানে ফেডাৰেল ব্যুৰ অফ ইনভেষ্টিগেশ্যন, যেনেধৰণে আমাৰ চি বি আই তেনেধৰণে আমেৰিকা যুক্তৰাষ্ট্ৰৰ এফ বি আই, সেই এফ বি আইৰ সৈতে যোগাযোগ কৰিছে। আৰু সেই এফ বি আইৰ সৈতে যোগাযোগ কৰি বিশদ বিৱৰণীবোৰ সংগ্ৰহ কৰিছে, কাক কাক প্ৰবঞ্চনা কৰা হৈছিল, কাৰ পৰা কেনেধৰণে ধন হৰলুকি কৰা হৈছিল, এই ক্ষেত্ৰত এফ বি আইৰ বিষয়াও হয়তো গুৱাহাটীত আহি এই 27 জনৰ ওপৰত জেৰা চলাব পাৰে। এই 27 জনে মই কৈছোঁ ইতিমধ্যে বিটকইনৰ মাধ্যমেৰে টকা লৈছিল, এমাজন গিফ্ট ভাউচাৰৰ মাধ্যমেৰে টকা লৈছিল, আৰু আন আন বহুখিনি কৌশল অৱলম্বন কৰিছিল। সাধাৰণতে আমি জানো যে লেপটপ এটা কিবা কাৰণত যদি আপুনি চাৰ্চ কৰি থাকে, কিবা কাৰণত আপোনাৰ স্পেম মেছেজ আহে, সেই স্পেম মেছেজবোৰৰ কথা কৈ আপোনালোক কল আহিব পাছত, আৰু কল অহাৰ পাছত ক'ব যে আপোনাৰ লেপটপটো হেক হৈছে, আমি হেকিংটো ঠিক কৰি দিম, তেনেধৰণে কৈও এওঁলোকে ধন হৰলুকি কৰে। হেকিং ঠিক কৰিম বুলি কৈ গোটেই ৰিম'ট কণ্ট্ৰল ছিষ্টেমৰ জৰিয়তে সেই লেপটপটো নিজৰ কব্জাত ৰাখি লয়, আৰু তাৰ পাছত সেই লেপটপটোৰ একাউণ্টৰ ধন নিজৰ একাউণ্টত সোমায়। তেনেধৰণে গুৱাহাটীৰ এইসকল, যিসকলৰ নাম মই ক'লোঁ, দেৱজ্যোতি দে, দিব্যম আৰোৰা, এওঁলোক লাখপতি হৈছিল, বিলাসী গাড়ী ক্ৰয় কৰিছিল, ফৰ্চুনাৰ 50 লাখ টকীয়া গাড়ী বা তাতকৈ দামী গাড়ী, মাৰ্চিডিজ বেঞ্চৰ গাড়ী, এনেধৰণৰ বহুত দামী দামী গাড়ী এওঁলোকে এই মানুহবোৰক ঠগাই প্ৰবঞ্চনা কৰি সৰকাই আনিছিল, আৰু গুৱাহাটী মহানগৰীৰ ৰাজপথত বিলাসী গাড়ীৰে ভ্ৰমণ কৰি ফুৰিছিল। লাহ বিলাহত তেওঁলোক আছিল, দামী দামী ৰেষ্টুৰেণ্টত গৈছিল, 5-ষ্টাৰ হোটেলত তেওঁলোকে খাদ্য গ্ৰহণ কৰিবলৈ গৈছিল, শ্ব' অফ কৰিবলৈ সক্ষম হৈছিল, আৰু সেই শ্ব' অফবোৰ কৰিছিল কেনেধৰণে, মানুহক প্ৰবঞ্চনা কৰি। আৰু এতিয়া হাৱালাৰ কথাও আহিছে, হাৱালাৰ জৰিয়তে তেওঁলোকে ডলাৰৰ যি পৰিমাণ আছে সেইটো ভাৰতীয় টকালৈ ৰূপান্তৰিত কৰি হাৱালাৰে সেইবোৰ আকৌ নিজৰ একাউণ্টত ভৰাইছিল যাতে ধৰা নপৰে, ইমানখিনি কৌশল অৱলম্বন কৰিছিল, হাৱালাৰ সহায় লৈছিল, আৰু সেইবোৰ ধন হোৱাইট মানি কৰিবলৈ, ব্লেক মানিবোৰ হোৱাইট মানি কৰিবলৈ হাৱালাৰ মাধ্যমেৰে নিজৰ একাউণ্টত সোমোৱাইছিল। এতিয়া চেণ্ট্ৰেল ব্যুৰ অফ ইনভেষ্টিগেশ্যনৰ জৰিয়তে গুৱাহাটী মহানগৰ আৰক্ষীয়ে ৰিজাৰ্ভ বেংকৰ সৈতে কথা পাতিছে, ভাৰতীয় ষ্টেট বেংকৰ সৈতে কথা পাতিছে, আৰু সকলোৰে সৈতে কথা পাতি এই প্ৰতিটো তথ্য উদঘাটন কৰিবলৈ চেষ্টা কৰিছে। সমান্তৰালভাৱে ইণ্ডিয়ান চাইবাৰ ক্ৰাইম কোঅৰ্ডিনেশ্যন টীমৰ সৈতেও কথা পাতিছে গুৱাহাটী মহানগৰ আৰক্ষীয়ে। এটা ডাঙৰ নেক্সাছ, বৃহৎ নেক্সাছ, আপুনি ভবাতকৈ বা মই ভবাতকৈ বহুত ওপৰৰ এওঁলোকৰ খেল, বহুত ওপৰৰ এওঁলোকৰ ফাণ্ডা, কিন্তু ইমানতে এইখিনি স্তব্ধ হৈ যোৱা নাই, আৰু বহুখিনি তথ্য উদঘাটন হ'বলৈ বাকী আছে। যিমানেই তথ্য উদঘাটন হৈ থাকিব সিমানেই আমি আপোনালোকক তথ্যবোৰ দি থাকিম। কিন্তু এওঁলোকে উন্নত দেশৰ মানুহক বাছি লৈছে, হয়, কিন্তু এওঁলোকে আমাৰ কাষত আপোনাক, মোকো বাছি ল'ব পাৰে, অসমৰ মানুহকো বাছি ল'ব পাৰে, এওঁলোকৰ নিচিনা আৰু একাংশই, কাৰণ এনে একাংশ কল চেণ্টাৰ এতিয়াও ভৰি আছে যিবোৰৰ কথা হয়তো এতিয়াও গুৱাহাটী আৰক্ষীয়ে গমেই নাপায়। সেয়েহে মোবাইলত অহা যিকোনো মেছেজকেই বিশ্বাস কৰি নল'ব, যিকোনো কলকেই বিশ্বাস কৰি নল'ব, সদায় টকা আদান প্ৰদানৰ ক্ষেত্ৰত নিজেই গৈ, ব্যক্তিগতভাৱে গৈ বেংকৰ সৈতে যোগাযোগ কৰিহে কামবোৰ কৰিব। আৰু বাকী আপোনালোক সচেতন, আপোনালোকে জানে কেনেধৰণে কৰিব লাগে গোটেইখিনি কাম, অলপ সাৱধান হৈ থাকিলে কেতিয়াও কোনেও বিপদত পেলাব নোৱাৰে। ধন্যবাদ জনাইছোঁ, পৰৱৰ্তী সময়ত পুনৰ লগ পাম, নমস্কাৰ।